খান কোন মই নাজানো কি পাঠান তথান মই এইবিলাক খবৰ নাৰাখো আরে মামা রোবা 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 সারস খানক চিনি নাপায় আপনি আরে আরে রে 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 সব মানুহে চিনি পায় সারস খান কোন হয় আপনি চিনি নাপায় অসাকে রিয়েলি ভাবে নাপায় মই কই দিম সারস খান কোন হয় কিং খান সারস খান তো হল এটা বলিউডৰ এটা হেক্টর সারস খান মোর প্রিয় মোর ভালপোয়া মোর ফেভারেট সারস খান মই যিমানখিনি তাৰ কণ্টেণ্ট ভিডিঅ' থাকে সবটো চাই থাকোঁ আৰু মামা আপুনি চিনি নাপালে সব মানুহে চিনি পায় অসমত সব মানুহে চিনি পায় ৱৰ্ল্ডত চিনি পায় ডুবাইত চিনি পায় সব জেগাত চিনি পায় আৰু মামা আপুনি চিনি নাপালে কেনেকৈ আহ মামা আৰু এই এই কথাটো লৈ এতিয়া চবেই ছ'চিয়েল মিডিয়াত পূৰা বাহিৰে লৈ গৈছে সাৰস খান চিনি নোপোৱা বুলি কোৱাৰ কাৰণে পাটান ফিল্মটো চিনি নাপায় আমি মানি লৈছোঁ কিন্তু সাৰস খানকতো আপুনিতো চিনি পাব লাগে সৰু সৰু মানুহে চবেই চিনি পায় চ' শুনি পিনি বেয়া লাগিছোঁ মামা খুবেই মানে অন্তৰকণত অলপ চব অসম যিমানখিনি মানুহ আছে চব অলপ গাত লাগিছে চ' আপোনাৰ কথাত কিছুমান বেয়া বেয়াকৈ ক'বও পাৰে সেইকাৰণে মামা এনেকৈ কৰিব নালাগে চ' চিনি পাওক নাপাওক এইটো আমাৰ একো কথা নাই চ' অলপেই অলপ শুনি পিনি বেয়া লাগিছে আৰু মামা জিতেন্দ্ৰৰ নাম জানো মই ইমানলৈকে চিনেমা চাইছোঁ তাৰপিছত আৰু মই চোৱা নাই আমাৰ জেনেৰেশ্যনৰ এট্ৰেকশ্যন আছিল অমিতাভ বচ্চন ধৰ্মেন্দ্ৰ বুলি কিন্তু একচুৱেলি যদি আপোনালোকে মোক সোধে মই বম্বেৰ ফিল্ম এক্টৰ নাম তাম নাজানো এইবিলাক কিয় ডিছকাছ কৰোঁ আমি যি বুজিয়ে নাপাওঁ আমি এইবিলাক আদা বেপাৰী জাহাজৰ খবৰ লৈ কি লাভ আছে হা আপোনাক চব মানুহে পোষ্ট কৰা নাই নহয় আপুনি এক্টৰক চিনি পাওক কিবা চিনি পাওক চবে পোষ্ট কৰা নাই নহয় আপুনি ধৰ্মেন্দ্ৰ জিতেন্দ্ৰক চিনি পায় বুলি কৈছে মানি লৈছোঁ আৰু শ্বাহৰুখ খানক চিনি পাওক নাপাওক আমাৰ কি কথা আছে অলপেই আপুনি ইমান ডাঙৰ মানুহ এটা হয় এনেকৈ ক'লে ছ'চিয়েল মিডিয়া চব বাইৰে লৈ যায় না কথাবিলাক সেইকাৰণে অলপ বেয়া লাগিছে আৰু চবৰে একো আমাৰ কি আছে আমি শুনিছোঁ গৈছোঁ আৰু গৈছ হৈ গ'ল আৰু আমাৰ ইমানে কথা আৰু কেইটামান কথা এষাৰ আছে দাদাহঁতে ক'ব আপুনি অলপ শুনিবি এইখন কি হয় অলপ যে শ্বাহৰুখ খানে চিনি নাপায় শ্বাহৰুখ খানৰ জন্মদিনটোৱে আমাৰ ভাৰতবৰ্ষতে নহয় ডুবাই নিচিনা ঠাইত বুৰ্জ খলিফা দাদা ভালকৈ কৈ দিয়ক কথাটো ভালকৈ কৈ দিয়ক ডুবাই চুবাই ক'ত চিনি পাইছে আপুনি অলপ ভালকৈ কৈ দিয়ক কথাটো ভালকৈ কৈ দিয়ক অলপ ষ্ট্ৰঙত কৈ দিয়ক বুজি পোৱাকৈ কওক ন চবেই শুনি ভাল লাগিব বুৰ্জ খলিফা ইমান ডাঙৰ অশ অট্টালিকা তাতে তেখেতৰ পষ্টাৰ লগাই বাৰ্থডে উইচ কৰে আৰু মোৰ এজন অসমৰ মুখ্যমন্ত্ৰী হৈ তেখেতক চিনি নাপায় এইটোতো মূৰ্খ কথা হ'ল শ্বাহৰুখ খানৰ এটা দেখিবচোন ফেচবুকত তেখেতৰ 42.5 মিলিয়ন আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিমান 1.7 মিলিয়ন ক'ত কোনজন মানুহৰ পপুলাৰিটি এনেকুৱা এই মানসিক ৰোগতে ভুগিছে নেকি এনেকুৱা মুখ্যমন্ত্ৰী শ্বাহৰুখ খান চিনি নাপায় বোলে এইটো কোনো কথা নহয় পৃথিৱীৰ সকলো মানুহে শ্বাহৰুখ খান চিনি পায় কাৰণ কি শ্বাহৰুখ খান ডুবাইৰ ব্ৰুজ খলিফাৰ ব্ৰেণ্ড এম্বেচেডৰ হয় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক্ষমতাৰ লোভী দুদিন ক্ষমতাত পাইছে সেইকাৰণে অসমৰ মানুহে চিনি পায় অসমৰ বাহিৰৰ মানুহ তেখেতক ইমান ভালকৈ চিনি নাপায় শ্বাহৰুখ খান নিচিনা মানুহ গোটেই ৱৰ্ল্ডৰ মানুহ চিনি পায় আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে মই চিনি নাপাওঁ এইটো নক'বলগীয়া কথা এটা কৈছে তেখেতে যদি কৈছে ইয়াত আৰু ক'বলগীয়া একো নাই আমি লাজ পাইছোঁ অসমৰ বাসিন্দা হিচাপে নাই আমিতো পাঠান চামে চবে চাব আজি আমি টিকিট বুক কৰিব গৈছিলোঁ এটা টিকিটো নাই আমিও চাম শ্বাহৰুখ খানো কোনে চিনি নাপায় এইটো ক'বলৈ গ'লে মুখ্যমন্ত্ৰী দহবাৰ ভাবিব লাগিছিল সেইটো ক'ব তেখেতৰ নিজৰ গাতে লাজ লাগিব তেখেতক কিমান মানুহ চিনি পায় সুধিবচোন এইটো এটা হাস্যকৰ কথা যে শ্বাহৰুখ খানো চিনি নাপায় শ্বাহৰুখ খানৰ জন্মদিনটোৱে আমাৰ ভাৰতবৰ্ষতে নহয় ডুবাই নিচিনা ঠাইত বুৰ্জ খলিফা ইমান ডাঙৰ অশ অট্টালিকা তাতে তেখেতৰ পষ্টাৰ লগাই বাৰ্থডে উইচ কৰে আৰু মোৰ এজন অসমৰ মুখ্যমন্ত্ৰী হৈ তেখেতক চিনি নাপায় এইটোতো মূৰ্খ কথা হ'ল শ্বাহৰুখ খানৰ এটা দেখিবচোন ফেচবুকত তেখেতৰ 42.5 মিলিয়ন আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিমান 1.7 মিলিয়ন ক'ত কোনজন মানুহৰ পপুলাৰিটি এনেকুৱা এই মানসিক ৰোগতে ভুগিছে নেকি এনেকুৱা মুখ্যমন্ত্ৰী শ্বাহৰুখ খান চিনি নাপায় বোলে এইটো কোনো কথা নহয় পৃথিৱীৰ সকলো মানুহে শ্বাহৰুখ খান চিনি পায় কাৰণ কি শ্বাহৰুখ খান ডুবাইৰ ব্ৰুজ খলিফাৰ ব্ৰেণ্ড এম্বেচেডৰ হয় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক্ষমতাৰ লোভী দুদিন ক্ষমতাত পাইছে সেইকাৰণে অসমৰ মানুহে চিনি পায় অসমৰ বাহিৰৰ মানুহ তেখেতক ইমান ভালকৈ চিনি নাপায় শ্বাহৰুখ খান নিচিনা মানুহ গোটেই ৱৰ্ল্ডৰ